নমস্কার বন্ধুসকল, আপোনালোকক গুডনে বিচাৰ চেনেললৈ আপোনাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৰে ভাল। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সো আজি হল সানডে আৰু আজি মোৰ মানে গানৰ মানে মিউজিক আৰু আৰ্টৰ ক্লাছ নাই, বিকজ মানে আজি আমাৰ আৰ্টৰ মেম এক্সিবিশ্যন আছে, মানে আৰ্ট এক্সিবিশ্যন আছে, নেপাললৈ গৈছে। মিউজিকৰ মেমৰ মানে এটা ঘৰুৱা প্ৰব্লেম আছে, মানে আজি কিবা বাৰ্থডে আছে হ'বলা নেকি, মানে সেইটো কাৰণে আজি ক্লাছ নকৰিলে। মানে আজিৰ ক্লাছটো ইয়াৰ আগৰ ক্লাছটোতে কৰি দিছে, মানে কেইদিনমান আগতে কৰি দিছে। আৰু আজি মানে আমি ভাইটি মানে মোৰ ভাইটিৰ চুলিখিনি কাটি আনিমগৈ, মানে ভাইটিৰ চুলিখিনি বহুত দীঘল হৈ গৈছে, তাৰ কাৰ্লি হেয়াৰছ ধুনীয়া লাগে, তাৰ চুলিখিনি আজি কাটিম। এতিয়া ব'লক তালৈ যাওঁ। বন্ধুসকল, এতিয়া মই আৰু মোৰ মায়ে ভাইটিক এতিয়া চুলি কাটাবলৈ লৈ যাম। ভাইটিৰ চুলিখিনি চাওকচোন কিমান কাৰ্লি, এতিয়া তাক চুলি কাটাবলৈ লৈ যাম। যোনজন তোমাৰ আজি চুলি কটাই দিম, হ'বনে? কিয়, তাৰ চুলিখিনি কাটিবলৈ মন নাই, আৰু মেমহঁতেও তাৰ চুলিখিনি ভাল পায় ন ধুনন? অঁ, কি হ'ল? অঁ ব'লক যাওঁ। যোৱা যোৱা। বন্ধুসকল, এতিয়া মই মাংস কিনি লওঁ। মায়ে কৈছে মাংস কিনি আনিবলৈ, কিনি লওঁ ৰ'ব। চ' বন্ধুসকল, এতিয়া মই মাংস লোৱা হৈ গ'ল আৰু ভাইটিৰ চুলি কটা হৈ গ'ল। চা ভাইটি লোক কেনেকুৱা ধৰণৰ লাগিছে? বন্ধুসকল, এতিয়া মই দোকানৰ পৰা আহি পেলাই এতিয়া গা পা ধুই মানে এতিয়া মই অকণমান লিখিম। আমাৰ এতিয়া বৰ্তমান ছামাৰ ভেকেশ্যন চলি আছে, আমাৰ মানে কেইদিনমান আগতীয়াকৈ দিয়ে নহয়, আৰু সেইপিনে আমাৰ ভাইটি আছে। ধুনধুন মোবাইল চব ব্যস্ত, আৰু তাৰ চুলি বেছিকৈ কটা নাই। অঁ, সি লাষ্ট কৰিছে, তাৰ মানে চুলি বেছিকৈ কটা নাই, কাৰণ তাৰ মানে চুলি বেছিকৈ কাটিলে মানে তাক ভাল নালাগে ইমানটা। হা, কৰিছো ভিডিঅ', কিয় নালাগে? সি একদম খঙত আছে আজি, মানে তাক অথনি মই ভিডিঅ'ত নুঠালোঁ যে, সি মানে এতিয়া খঙত আছে। চ' এতিয়া মই অকণমান লিখি লওঁ, হোমৱৰ্কবিলাক মানে কমপ্লিট কৰিব লাগিব। এয়া এতিয়া মোৰ ভাত ৰেডি কৰিলে ইতিমধ্যে, আৰু মই এতিয়া খাওঁ আৰু দিয়ক। 1 hour later. মানে নকি আঙনা গপু
গানটো মনত পৰিলে অকমান মানে ট্রাই কৰিলো আৰু দিওক আংনাগ কুমন মানক কৈ নিদিয়া কিয় হা হা দাদা হা হা দাদা কেনে কা লাগিলে গানটো গাই আপোনালোকে তো সাকে এই গানটোৰ বিষয়ে জানে আৰু এই গানটো বহুত পপুলৰ হৈছে মই মাত্ৰ অকমান গুনগুনালোহে আৰু পাপনদাৰ মুখে শুনকচোন এই গানটো বহুত পপুলৰ হৈছে বুলি তেওঁই কৈছে এই গীতটো বোলে মই আজি গম পাইছো এটো বোলে ইণ্ডিয়াত ৰেকৰ্ড ভাঙিছে কিছুমান ৰিজনেল মিউজিক নহয় অকল হিন্দী মিউজিকত কিয় বাহিৰে গৈ আছে বোলে গীতটো গতিকে সবকে ধন্যবাদ আমাৰ মৰম চেনেহ দেখুৱাৰ কাৰণে আৰু শুনিব আৰু শ্বেয়াৰ কৰিব হোমৱৰ্কো কৰিবলৈ আছে হোমৱৰ্কো কৰিম বাৰু চ' এতিয়া মই অকণমান ধুনুনক পঢ়াম ধুনু পঢ়িবানে অকণমান মানে লিখাম তাক এটো লিখা এ এইটো কেনেকৈ আছিলে এটো পাৰিছা তাৰপিছত বিটো লিখা বি বি জে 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 এনেকৈ আছিলে এতিয়া ধুনুনে এখন বন্ধ কৰা এতিয়া হেৰি এতিয়া আমি ৰাইমছ গাম হ'ব ৰাইমছ এটা কোৱাচোন কি গাবা ৰাইমছ জনী জনী কোৱাচোন পাৰিছে ধুনুনে তালি তালি বাবা আকৌ এবাৰ দিয়া তেনেহ'লে বাবা পাৰিছে দে ধুনুনে গুড বাই বন্ধুসকল এতিয়া মোৰ মায়ে ভাত আনিলে আৰু এয়া ভাইটিয়ে খাই আছে সিটোৱে বাৰু মোবাইল চাই খাই ভাত মোবাইল চাই খাই আছে আৰু মায়ে ভাইটিক খুৱাই আছে আৰু হাই তাৰপিছত এতিয়া মই এতিয়া খাওঁ দিওঁ আজিৰ দিনটো এনেদৰে মোৰ পাৰ হ'ল আৰু আজিৰ ব্লগটো ইমানতে মই সমাপ্ত কৰিলোঁ চ' যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে আপুনি ভিডিঅ'টো লাইক এটা কৰি দিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো অলপ ছেট কৰি দিব যাতে মই ভিডিঅ' আপলোড দিলে আপোনালোকে পাই যায় তেনেহ'লে আজিলৈ মানে ধন্যবাদ আপোনাৰ দিনটো শুভ থেংকছ ফৰ ৱাচিং বাই